এডাল প্ৰকাণ্ড অজগৰ আৰু কোভিড প্ৰটকল। লক্ষীমপুৰৰ সাবতীত এডাল প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ হৈছে। সাবতীৰ এখন বাহনীত প্ৰায় 30 কেজি ওজনৰ এডাল অজগৰ সাপৰ উদ্ধাৰক লৈ সাবতীৰ অঞ্চলবাসীৰ মাজত হাহাকাৰ সৃষ্টি হৈছে। অজগৰডাল চাবলৈ কোভিড প্ৰটকল ভংগ কৰি বাহনীত সকলোকৰ সমাগম। সকলো নিয়ম ভংগ কৰি সদানিক ৰাইজৰ ভিৰ দেখিবলৈ পোৱা গ'ল অজগৰ উদ্ধাৰ হোৱা বাহনীত। বহু উৎকণ্ঠাৰ অৱসান ঘটাই ৰাইজে নিৰাপদে অজগৰডালক আটক কৰি আৰক্ষীক সমজাই দিয়ে। উল্লেখযোগ্য যে অজগৰ সাপডাল উদ্ধাৰ কৰিবলৈ অহা আৰক্ষীৰ মুখতো দেখা পোৱা নগ'ল মাস্ক। কিন্তু যিয়ে নহওক, অৱশেষত আৰক্ষীয়ে অজগৰডাল লক্ষীমপুৰ জিলাৰ বন বিভাগৰ কাৰ্যালয়ত সমজাই দিয়ে। এইদৰে এডাল অজগৰ সাপে বিভিন্নজনক ভংগ কৰিবলৈ বাধ্য কৰিলে কোভিড প্ৰটকল আৰু একাষৰীয়াকৈ ৰাখি থৈ গ'ল কোভিড। সাপটো আমাৰ গাঁৱৰ অলপ চুকৰ চাইডত আছিলে, আপোনাৰ চাপৰি গাঁও, আৰু বাঁহ এজোপা ওপৰত উঠি আছিলে সাপটো। তাৰপিছত গোটেই ৰাইজে মিলি ধৰিলে, ধৰাৰ পিছত আপোনাৰ আৰক্ষী আহিলে, আমাৰ লীলাবাৰী আৰক্ষী আহিলে, আৰক্ষী আহি পিনি সাপটো লৈ গ'ল আৰু আৰক্ষীয়ে কৈছে যে ফৰেষ্টৰ ওচৰত পঠাই দিব। ৰাহান আহমেদৰ ৰিপৰ্ট, দেশৰ খবৰ, অসম।